নমস্কার, টাইম এটা দর্শকলে লৈ আহিছো আন এটা ব্রেকিং নিউজ। গহপুরৰ বালিজানত পথ দুর্ঘটনা সংঘটিত হৈছে আৰু পথ দুর্ঘটনাত মৃত্যু হৈছে এজনৰ। নিয়ন্ত্রণ হেরুয়াই দখাৱত পৰিল টাটা টিয়াগো গাড়ি। বালিজানৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে সংঘটিত হৈছে এই দুর্ঘটনা। সংকটজনক অৱস্থাত এজনক গহপুর অসামরিক চিকিৎসালয়ত ভর্তি কৰোৱা হৈছে। বিশ্বনাথ জিলাৰ জিঞ্জিয়াৰ পৰা নাহৰগুণলৈ গৈ আছিল বাহনখন। AS12T8022 নম্বৰৰ টাটা টিয়াগো বাহনখন দুৰ্ঘটনাগ্ৰস্ত হৈছে। গহপুৰৰ বালিজানত সংঘটিত হৈছে এই পথ দুৰ্ঘটনা আৰু এই দুৰ্ঘটনাত নিহত হৈছে এজন। নিয়ন্ত্ৰণ হেৰুৱাই দখাৱত পৰিল টাটা টিয়াগো গাড়ী। বালিজানৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে সংঘটিত হয় এই দুৰ্ঘটনা। সংকটজনক অৱস্থাত এজনক গহপুৰৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। বিশ্বনাথ জিলাৰ জিঞ্জিয়াৰ পৰা নাহৰগুণলৈ গৈ আছিল বাহনখন। AS12T8022 নম্বৰৰ টাটা টিয়াগো বাহনখন দুৰ্ঘটনাগ্ৰস্ত হৈছে। আমি দৃশ্য দেখুৱাইছোঁ, দখাৱত পৰিল এখন টাটা টিয়াগো বাহন। আজি পুৱাই সংঘটিত হয় এই পথ দুৰ্ঘটনা। নিয়ন্ত্ৰণ হেৰুৱাই দখাৱত পৰে এই টাটা টিয়াগো বাহনখন আৰু এই দুৰ্ঘটনাত এজন লোকৰ ইতিমধ্যে মৃত্যু হৈছে। আৰু সংকটজনক অৱস্থাত আন এজনক ভৰ্তি কৰোৱা হৈছে গহপুৰ অসামৰিক চিকিৎসালয়ত। বিশ্বনাথ জিলাৰ জিঞ্জিয়াৰ পৰা নাহলগুণলৈ গৈ আছিল এই বাহনখন। গাড়ী এখন তেজপুৰ ফালৰ পৰা আহি আছিল, হঠাৎ বৰষা হৈ বাগৰি পৰিলে আৰু এজনৰ তৎকালীন মৃত্যু হৈছে আৰু এজনক হস্পিটেললৈ পঠিওৱা হৈছে। আৰু সবিশেষ আমি এতিয়ালৈকে জানিব পৰা নাই, আমাৰ পুলিচ প্ৰশাসন আহিছে, তেখেতসকলে পিছত উলিয়াব পিছত আছে। অঁ, এই ফ'ৰ লেনত এনেকৈ মাটি পেলাই থৈছেতো, এটা ছাইডে অলপ ঠেক হৈ গৈছে, গতিকে অহা যোৱাৰ সমস্যা হৈছে। আৰু সেইটোৱে মই ভাবোঁ এক্সিডেণ্টটো সেইটোৱে কাৰণ, বালিজান তিনিআলিৰ পৰা খবৰ এটা পালোঁ যে বোলে এক্সিডেণ্ট এটা হৈছে। আৰু সেই অনুপাতে আমি আহিলোঁ বালিজান তিনিআলিলৈ, তাকে পাইছোঁ যে হয় এটা এক্সিডেণ্ট হৈছে। গাড়ীখন এইটো জিঞ্জিয়াৰ পৰা মানে অৰুণাচল ফালে গৈ আছিলে বুলি শুনিছোঁ, কিন্তু এইটো বালিজান তিনিআলিৰ ওচৰত কিহৰ কাৰণে কি দুখত মানে তেওঁলোকে মানে নিজৰ দিশৰ পৰা মানে ছাইড হৈ ওলোটা দিশত গৈ পালেগৈ, গৈ ৰাইট ছাইডে এটা খালত সোমাই গ'ল। সময় যোৱাৰ ফলত এজনৰ মৃত্যু হৈছে আৰু তেওঁৰ নাম পিছত জানিব পাৰিছোঁ যে কিবা শৰ্মা আৰু জিঞ্জিয়া, প্ৰকাশ শৰ্মা আৰু জিঞ্জিয়াত ঘৰ বুলি শুনিছোঁ। আৰু চালকজন অলপ জখম পাইছে, তেওঁ চালকো লগতে মানে গাড়ী মালিকো বুলি শুনিছোঁ, তেওঁ শিৱ দাস, জিঞ্জিয়াতে ঘৰ, বৰ্তমান তেওঁ চিকিৎসাধীন হৈ আছে আৰু মৃতকক আমি অলৰেডি PMৰ কাৰণে পঠোৱা হৈছে।